আজি ধনৰ প্ৰতিষ্ঠাতি দেৱী লক্ষ্মী পূজা ৰাতিপুৱাৰ পৰাই বজাৰসমূহত ভিৰ কৰিছে আহি গ্ৰাহকসকলে আৰু বিভিন্ন ফল মূলৰ পৰা আৰম্ভ কৰি উপাচাৰেৰে ভৰি পৰিছে বজাৰ এই দৃশ্য হৈছে উদালগুৰি জিলাৰ এখন বজাৰৰ আৰু এইদৰে আচলতে ৰাতিপুৱাই ভিৰ কৰিছে আহি গ্ৰাহকসকলে ফল মূলেৰে ভৰি পৰিছে বজাৰসমূহ এইদৰে আচলতে কলৰ পৰা আৰম্ভ কৰি যি আমাৰ ঔটেঙা আছে অমিতা আছে সকলো আচলতে কুঁহিয়াৰৰ পৰা আৰম্ভ কৰি সকলো উপাচাৰেৰে ভৰি পৰিছে যিহেতু সন্ধিয়া ভাগলৈকে সকলোৱে আচলতে লক্ষীক উপাসনা কৰিব আৰু মোৰ লগত এই মুহূৰ্তত এই যি কল বিক্ৰেতাসকল আছে আৰু যি ফল মূল বিক্ৰেতাসকল আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম অলপ আহিব ইফালে দাদা এই কেনেকুৱা আজি লক্ষ্মী পূজা বজাৰ কেনেকুৱা হৈছে আজি লক্ষ্মী পূজা মোটামুটি বহুত ভাল নহয় যদিও অলপ ধৰ ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ বাৰু আমি এতিয়া ধৰ বেচা বিক্ৰী অলপ হৈছে কিন্তু যিমানখিনি হ'বলগীয়া আছিল সিমানখিনি হোৱা নাই আৰু সময় আছে হ'ব সময় আছে বাৰু অপেক্ষাত আছোঁ আমি আপুনি কি কি আনিছে মই জহাদি কল আনিছোঁ চেনি কল আনিছোঁ পকা অমিতা আছে কাঁচকল আছে কণি আছে এনেকৈ তাৰমানে যিখিনি সামগ্ৰী আমি আনিব পাৰোঁ সচৰাচৰ সেইখিনি আমি কল চলৰ দাম বা ফল মূলৰ দাম বাঢ়িছেনে পূজা বুলি নাই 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 আগৰ যেনেকুৱা তেনেকুৱাই আছে বাৰু অঁ হয় আমি ধৰ 30-40 টকা এনেকৈ বেচোঁ কুঁহিয়াৰ ডাল কিমানকৈ বেচিছে কুঁহিয়াৰৰ ডাল হ'লে 40 টকা হ'ব এনে পিচ হ'লে 10 টকা পিচ বেচোঁ হয় আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিছোঁ আছোঁ আৰু কিছু গ্ৰাহক আৰু কিছু বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম এই দৃশ্য হৈছে কলাইগাঁৱৰ এটা কথা ক'ব লাগিব যে এইদৰে আচলতে ৰাতিপুৱাৰ পৰাই ভিৰ কৰিছে আহি অলপ আহিব ইফালে উঠি কেনেকুৱা বজাৰ ৰাতিপুৱাৰ পৰা আজি যিহেতু পূজা কেনেকুৱা বজাৰ ধুনীয়া বজাৰ বেচা বিক্ৰীও ধুনীয়া হৈছে গোটেইখিনিয়ে মানে ধুনীয়া পাইছোঁ ৰাতিপুৱাৰ পৰা কেনেকুৱা মানুহ কিমান আহিছে বা কেনে মানুহৰ সমাগম কেনেকুৱা আৰু কি কি আনিছে মানুহ যথেষ্ট আছে মোৰ আজি অনাৰ ভিতৰত ঔটেঙা আছে তামোল আছে পাণ আছে নেমু টেঙা আছে অমিতা আছে ধানৰ হি আনা নাই ধানৰ হিৰিও আছে হয় আছে এটা কথা ক'লে এইদৰে আচলতে সকলো উপাচাৰেৰে ভৰি পৰিছে বজাৰ যিটো পূজাৰ সামগ্ৰী ক্ৰয় কৰিবলৈ এইদৰে আচলতে মানুহে লানি নিচিংগা সোঁত বৈছে এই দৃশ্য হৈছে ওদালগুৰি জিলাৰ এজন গ্ৰাহক আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব আপুনি কি বজাৰ কৰিব আহিছে হয় হয় আজি লক্ষ্মী পূজা ধনৰ অধিষ্ঠাতী লক্ষ্মী পূজা আৰু এই লক্ষ্মী পূজাৰ কাৰণে আমি অকণমান ইয়াত বজাৰলৈ আহিছোঁ বজাৰত আচলতে কিছুমান পৰম্পৰা আছে আৰু পৰম্পৰাটো এনেকুৱা ধৰণৰ লক্ষ্মী পূজাত মানে আমাৰ ঔ যিটো ৰবাব টেঙা এই ৰবাব টেঙাটো দিয়া হয় এইটো এটা আমাৰ পৰম্পৰা চলি আছে মই ৰবাব টেঙা বিচাৰি আছোঁ অৱশ্যে তাতে ওলাইছে দাম কিছু অলপ বেছিকৈ পাইছোঁ এটা টেঙাত 20-30 টকাকৈ বিক্ৰী কৰিছে বাকী ফল মূল অকণমান ল'ব বিচাৰিছোঁ গতিকে ভাল আমাৰ মানে যথেষ্ট ভাল বুলিয়ে ক'ব লাগিব আমি ধুনীয়াকৈ আমি লক্ষ্মী পূজাটো আজি সন্ধিয়াকৈ পালন কৰিম বুলি আমি এটা আশা কৰিছোঁ আৰু মই এটা কথা ক'ব লাগিব এইদৰে আচলতে মোৰ কেমেৰা সহযোগ অলপ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰে আচলতে মানুহ ৰাতিপুৱাৰ ভাগৰ পৰাই এইদৰে আচলতে মানুহ ওলাই আহিছে আৰু যিহেতু এই ফল মূলেৰে আচলতে কল বিশেষকৈ কলেই হওক বা বিভিন্ন অমিতাই হওক এইদৰে আচলতে সামগ্ৰীৰে ভৰি পৰিছে আৰু যিহেতু সন্ধিয়া ভাগলৈকে সকলোৱে আচলতে সকলোৱে ঘৰত এখন এখন শৰাই আগবঢ়াব আৰু সকলোৱে লক্ষীক উপাসনা কৰিব আৰু এইদৰে কুঁহিয়াৰৰ পৰা আৰম্ভ কৰি নাৰিকল আপেলৰ পৰা আৰম্ভ কৰি সকলো আচলতে বজাৰত ভৰি পৰিছে এই দৃশ্য হৈছে কলাইগাঁৱৰ এইদৰেই আচলতে লক্ষ্মী পূজাক আদৰিবলৈ ধনৰ অধিষ্ঠাতী দেৱী লক্ষ্মী পূজাক আদৰিবলৈ সম্পূৰ্ণ প্ৰস্তুতি হোৱা পৰিলক্ষিত হৈছে ওদালগুৰিবাসী আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ